নমস্কাৰ টাইম এইটৰ প্ৰতিগৰাকী দৰ্শকক মই ভাৰ্গৱ দৰে স্বাগতম জনাইছো আপোনালোকে চাই আছে টাইম এইট কৃষকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা অতি গুৰুত্বপূৰ্ণ খবৰ পিএম কিষাণ নিধিৰ ধন যদি আপুনি লাভ কৰা নাই যদি আপুনি বঞ্চিত তেনেহলে হতাশ হোৱাৰ প্ৰয়োজন নাই আপুনিও লাভ কৰিব পিএম কিষাণ নিধিৰ ধন কিন্তু কেনেকৈ আপুনি পিএম কিষাণ নিধিৰ ধন লাভ কৰিব সেয়া জনাম টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাই আছো এই খবৰ টাইম এইটৰ দৰ্শকসকলক পিএম কিষাণ নিধিৰ আঁচনিৰ ধন লাভ কৰাৰ সুযোগ বঞ্চিত কৃষকে কেনেকৈ কৰিব আবেদন আৰু নগাঁও জিলা প্ৰশাসনে জাৰি কৰিছে এই ক্ষেত্ৰত এক নিৰ্দেশনা জিলা প্ৰশাসনৰ ৱেবছাইটৰ পৰা আবেদন পত্ৰ এনেক্সাৰ ওৱান সংগ্ৰহ কৰিব লাগিব আৰু সঠিক নথি পত্ৰ নিৰ্ধাৰিত কেন্দ্ৰসমূহত হিতাধিকাৰীসকলে দাখিল কৰিব লাগিব আৰু বহু কৃষকৰ সঠিক নথি পত্ৰ নথকাৰ বাবে বিভাগীয় পুনৰীক্ষণ সম্ভৱ হোৱা নাই আৰু আবেদন পত্ৰ দাখিলৰ শেষ তাৰিখ 10 অক্টোবৰ ক'ত ক'ত হিতাধিকাৰীসকলে দিব লাগিব আবেদন পত্ৰ ভিং ৰাজচক্ৰ কৃষকসকলে পি ডব্লিউ ডি আই বি কামপুৰ ৰাজচক্ৰ অধীনৰ কৃষকসকলে পি ডব্লিউ ডি আই বি কামপুৰ কলিয়াবৰ ৰাজচক্ৰ অধীনৰ কৃষকসকলে মহকুমা কৃষি বিষয়াৰ কাৰ্যালয় সকলে মহকুমা কৃষি বিষয়া কাৰ্যালয় ৰূপহী ৰাজচক্ৰ অধীনৰ কৃষকসকলে পি ডব্লিউ ডি আই বিৰ জুৰীয়া নিৰ্দেশনা বিশেষকৈ নগাঁৱৰ কৃষকসকলৰ বাবে জাৰি কৰা হৈছে দিনৰ 10:30 বজাৰ পৰা বিয়লি 4 বজালৈ সংশ্লিষ্ট কেন্দ্ৰসমূহলৈ গৈ জমা দিব লাগিব এই আবেদন পত্ৰ এই আবেদন পত্ৰ জমা দিয়াৰ পিছতে লাভ কৰিব নগাঁও কৃষকসকলে পি এম কিষাণ নিধিৰ ধন জনাই আছো এই খবৰ টাইম এইটৰ দৰ্শকসকলক যিহেতু দেখা পোৱা গৈছে পি এম কিষাণ নিধিৰ ধনৰ ক্ষেত্ৰত বৃহৎ বৃহৎ কেলেংকাৰী সংঘটিত হৈ আহিছে বৃহৎ দুৰ্নীতি সংঘটিত হৈ আহিছে তাৰে পৰিপ্ৰেক্ষিতত নগাঁও জিলা প্ৰশাসনে গ্ৰহণ কৰিছে এই পদক্ষেপ যিসকল বঞ্চিত হৈ আছে যিসকল কৃষক বঞ্চিত পি এম কিষাণ নিধি ধন লাভ কৰাৰ পৰা এইসকল বঞ্চিত কৃষকৰ বাবে এই মুহূৰ্তত এই ভাল খবৰ বিশেষকৈ নগাঁৱৰ কৃষকসকলে এই মুহূৰ্তত এই ভাল খবৰ লাভ কৰিছে নগাঁৱৰ প্ৰশাসনৰ তৰফৰ পৰা জাৰি কৰা হৈছে এক নিৰ্দেশনা য'ত নেকি উল্লেখ কৰা হৈছে কিদৰে নগাঁও কৃষকসকলে যিসকল বঞ্চিত কৃষক আছে তেওঁলোকে লাভ কৰিব পি এম কিষাণ নিধিৰ ধন আৰু জাৰি কৰা হৈছে এই ক্ষেত্ৰত জাননী সেয়া পঢ়ি শুনাইছোঁ নগাঁও জিলাৰ সমূহ কৃষক ৰাইজক অৱগত কৰা হৈছে পি এম কিষাণ নিধি সন্মান নিধিৰ আঁচনিৰ অধীনত হিতাধিকাৰী নিৰ্বাচনৰ বাবে সৰহসংখ্যক লোকৰ সঠিক ঠিকনা নথকা হেতু তেখেতসকলৰ বিভাগীয়ভাৱে পুনৰীক্ষণ সম্ভৱ হোৱা নাই সেয়েহে এই কৃষকসকলক আবেদন পত্ৰ দাখিল কৰি নিজৰ যোগ্যতা সাব্যস্ত কৰিবলৈ অনুৰোধ জনোৱা হ'ল এই নিৰ্দেশনা জাৰি কৰা হৈছে নগাঁও জিলা উপায়ুক্তৰ তৰফৰ পৰা আৰু যিসকল হিতাধিকাৰীয়ে এটা দুটা অথবা তিনিটা ম্যাদ কিস্তিৰ ধন প্ৰাপ্তিৰ পিছত পৰৱৰ্তী পৰ্যায়ত তেনে কিস্তি প্ৰাপ্তিৰ পৰা বঞ্চিত হৈ আছে সেই হিতাধিকাৰীসকলে নগাঁও জিলা প্ৰশাসনৰ ৱেবছাইটটোত উপলব্ধ পি এম কিষাণৰ অধীনত প্ৰকাশ কৰা তালিকাত নাম পৰীক্ষা কৰিব আৰু যদিহে উক্ত তালিকাত আপোনাৰ নাম আছে তেন্তে উক্ত ৱেবছাইটৰ পৰা আবেদন পত্ৰ ডাউনলোড কৰিবৰ প্ৰয়োজনীয় সকলো তথ্য সন্নিৱিষ্ট কৰি তলত উল্লেখিত আৱশ্যকীয় নথি পত্ৰসহ আপোনাৰ ৰাজচক্ৰ এলেকাৰ বাবে নিৰ্ধাৰিত স্থানত আবেদন পত্ৰ জমা দিব পাৰিব তদুপৰি উল্লেখ কৰা হৈছে যিসকল যোগ্য কৃষকৰ নাম বৰ্তমানেও পি এম কিষাণ নিধি আঁচনিৰ তালিকাত অন্তৰ্ভুক্ত হোৱা নাই অথবা আঁচনিৰ পৰা বাদ পৰি আছে যোগ্য কৃষকৰ নাম তেনে কৃষকক
জিলা প্রশাসনের ওয়েবসাইটের পর আবেদন পত্র সংগ্রহ করে সকল আবশ্যকীয় নথিপত্র সহিতে জিলা প্রশাসনের দ্বারা নির্ধারিত কেন্দ্র সমূহ সম্পূর্ণ নতুন হিতাধিকারী রূপে নিজের আবেদন পত্র দাখিল করে নিজের যোগ্যতা সাব্যস্ত করবর অনুরোধ জানা হল। এই কথা উল্লেখ করেছে নগাঁও জেলা উপায়ুক্ত। ওয়েবসাইট হয়েছে www.nogao.gov.in আর আবেদন পত্র দাখিলর শেষ তারিখ হয়েছে 10 অক্টোবর আর আবেদন পত্র দাখিলর দিন হয়েছে সরকারি কার্যালয় খোলা থাকা দিন। যেতিয়া সরকারি কার্যালয় খোলা থাকিব সেই খোলা দিন সমূহ আবেদন পত্র দাখিল করব পারিব কৃষকসকলে। আর আবেদন পত্র দাখিলর সময় নির্ধারণ করে দিয়া হয়েছে দিনের 10:30 বজাৰ পৰা 4 বজালে। আর আবেদন পত্র সহিতে জমা করবলগিয়া আবশ্যকীয় নথিপত্রর তালিকা কথা উল্লেখ করা হয়েছে। আধার কার্ড, ভোটার পরিচয় পত্র, পান কার্ড, চালকর প্রমাণপত্র, রেশন কার্ড, কৃষক ঋণ পত্র, পারপত্র নঙর ফটোকপি, তদুপরি আছে মাটির জমাবন্দি, খাজনা রসিদর ফটোকপি, ব্যাংক পাসবুকর প্রথম পৃষ্ঠার ফটোকপি, পাসপোর্ট ফটো, এই সমূহ আবশ্যকীয় নথিপত্র জমা দিব লাগিব। আর সকল নথিপত্র আবেদনকারী সহি থাকাটো বাধ্যতামূলক। আর এনেদরে আবশ্যকীয় সকলবোৰ গুরুত্বপূর্ণ নথিপত্র আপনি জমা দি লাভ করিব পিএম কিষাণ সন্মান নিধির ধন।